আগন্তুক বিধানসভা অসমৰ উপ নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত অসমৰ কংগ্ৰেছৰ নেতৃত্বই অসমৰ পাঁচটা সমষ্টিলৈ যাব বা তেওঁলোকে বিভিন্ন ঠাই বিশেষকৈ তেওঁলোকে জোনাইৰ পৰা সোণাইৰ নাম দিছে বা ঢেকীয়াজুলিৰ পৰা নাগৰিজুলিৰ নাম দিছে মন্দিৰাৰ পৰা তেওঁলোকে শদিয়া নাম দিছে গতিকে এই যিখিনি ভ্ৰমণ কৰিব এই অত্যাধুনিক গাড়ীখন কিনিছে ফ'ৰ্জ কোম্পেনীৰ আৰবান নামৰ গাড়ী প্ৰায় চল্লিছ লাখ টকা মূল্যৰ আজি এই গাড়ীখনৰ ভিতৰত থাকিয়েই আমাৰ ছিনিয়ৰ কেমেৰা পাৰ্চন প্ৰভাত সিঙৰ মই আমি সবিশেষ দেখুৱাইছোঁ আৰু এইখন গাড়ীত তেওঁলোকে চাৰি ছয় আঠ প্ৰায় পোন্ধৰজন মানুহ বহি এইখন গাড়ী যাব পাৰিব আৰু খুব সুন্দৰ চেণ্ট্ৰেল এয়াৰ কণ্ডিশ্যন গোটেইখিনিত এয়াৰ কণ্ডিশ্যন আছে আৰু এখন অত্যাধুনিক গাড়ী মানে আপোনালোকে অনুমান কৰিব পাৰিছে যে চল্লিছ লাখ টকাত গাড়ীখন কেনেকুৱা হ'ব পাৰে আৰু বাহিৰৰ পৰা দেখিবলৈ খুব সুন্দৰ গতিকে কংগ্ৰেছে যিধৰণে তেওঁলোকে ভাৰতজোড়ৰ ন্যায় যাত্ৰা উলিয়াইছিলে বা তেনেকৈ এটা তিনি তিনিটা নাম দি কিনে এই যাত্ৰাটো আৰম্ভ কৰিব গতিকে আমি গাড়ীখন দেখুৱাইছোঁ আমাৰ নিজে তেনে অসম নৰ্থ ইষ্টৰ দৰ্শকক যে এইখন গাড়ী চাওক ফ'ৰ্ছ কোম্পেনীৰ আৰবান গাড়ী আৰু এই আৰবান গাড়ীখনতে বৰাক ব্ৰহ্মপুত্ৰ দুইখন উপত্যকাকে সংযোগ কৰিব বিচাৰিছে কংগ্ৰেছৰ নেতৃত্বই তাৰ বাবে তেওঁলোকে নাম দিছে যে জোনাইৰ পৰা সোণাইলৈ যাব ঢেকীয়াজুলিৰ পৰা নাগৰিজুলিলৈ যাব আৰু তাৰপিছতে শদিয়াৰ পৰা মন্দিয়ালৈ যাব আৰু এইখন গাড়ীলৈ তেওঁলোকে যাব আৰু আগন্তুক যি উপ নিৰ্বাচন আছে উপ নিৰ্বাচনত যিহেতু আপোনাৰ ধলাই সমষ্টিত আছে বৰাক উপত্যকাৰ ব্ৰহ্মপুত্ৰ উপত্যকাৰ চামগুৰি সমষ্টি বিহালী সমষ্টি বঙাইগাঁও সমষ্টি আৰু চিডলী সমষ্টিত আছে গতিকে পাঁচটা সমষ্টিৰ কাৰণে তেখেতসকলে ৰণ ৰণসিঙা বজাইছে অকলে নিৰ্বাচনৰ প্ৰতিদ্বন্দ্বিতা কৰিব গতিকে দুয়োখন উপত্যকা সংযোগ কৰিবৰ কাৰণে এই আৰবান নামৰ গাড়ীখনতে অসম প্ৰদেশ কংগ্ৰেছ কমিটীৰ সভাপতি ভূপেন কুমাৰ বৰাৰ নেতৃত্বত ইয়াত বিধায়কসকল বা সাংসদসকল তেওঁলোকে ভ্ৰমণ কৰিব কোনোবা এটা যাত্ৰাত যদি কিছুসংখ্যক বিধায়কে যায় আন এটা যাত্ৰাত আন একাংশ বিধায়কে তেওঁলোকে যাব আৰু এই মুহূৰ্তত আমি দেখুৱাইছোঁ গুৱাহাটী মহানগৰত আহি উপস্থিত হোৱা এই ফৰ্ছ কোম্পেনী কংগ্ৰেছে ক্ৰয় কৰা প্ৰায় চল্লিছ লাখ টকা মূল্যৰীয়া আৰবান গাড়ীখনৰ আমি দেখুৱাইছোঁ আমি ভিতৰত পৰিৱেশ দেখুৱাইছিলোঁ বাহিৰৰ গাড়ীখন আমি বাহিৰৰ পৰাও এবাৰ দেখুৱাইছোঁ অত্যাধুনিক গাড়ী আচলতে খুব আৰামদায়ক হ'ব গাড়ীখন আৰু এই গাড়ীখনতে আপোনাৰ যিহেতু বাই ৰোড হৈ তেওঁলোকে এই বৰাক উপত্যকালৈকে যাব ব্ৰহ্মপুত্ৰ উপত্যকাকৈ বিশেষকৈ আপোনাৰ জোনাই সমষ্টিৰ পৰা যিটো একেবাৰে একেবাৰে লখিমপুৰ পাৰ হৈ চিলাপথাৰ পাৰ হৈ জোনাই আৰু সেই জোনাইত জোনাইত আৰম্ভ কৰিলে সোণাই পাব সোণাইলৈ গ'লে বৰাক উপত্যকাত যাব লাগিব আৰু তাৰপিছত তেওঁলোকে শদিয়াৰ পৰা মন্দিৰালৈকে যাব আৰু ঠিক তেনেধৰণে ঢেকিয়াজুলি যি শোণিতপুৰ জিলাৰ ঢেকীয়াজুলিৰ পৰা যদি তেওঁলোকে ষ্টাৰ্ট কৰে তেনেহ'লে নাগৰিজুলি তামুলপুৰৰ নাগৰিজুলিলৈ যাব গতিকে এই গাড়ীখন গাড়ীখনৰ এতিয়া আমি ভিতৰৰ বাহিৰৰ পৰিৱেশ দেখুৱাইছোঁ আৰু কিছু সময়ৰ পিছতে জিতেন্দ্ৰ সিং বা ভূপেন কুমাৰ বৰা আৰু গৌৰৱ গগৈ প্ৰদ্যুৎ বৰদলৈ তেখেতসকল এই গাড়ীখনত উঠিব আৰু তাৰপিছতে অৱশ্যে এই যে তিনিটা ভ্ৰমণৰ কথা আমি ক'লোঁ জোনাইৰ পৰা সোণাইলৈকে বা ঢেকীয়াজুলিৰ পৰা নাগৰিজুলিলৈকে শদিয়াৰ পৰা মদিয়ালৈকে গতিকে সেই তিনিটা যাত্ৰাত কিন্তু জিতেন্দ্ৰ সিং নাথাকিলেও অসমৰ অসম প্ৰদেশ কংগ্ৰেছ কমিটীৰ বিষয়বীয়াসকল uh, থাকিব